সুপ্রভাত। আজিৰ দিনটো ৰাখিফলমৰ প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। পোনপ্ৰথমে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে। আপোনালোকৰ লাইক আৰু কমেণ্টৰ জৰিয়তে আমি আগবাঢ়ি যোৱাত উৎসাহ পাওঁ। গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালেই পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাখিফলৰ মাজলৈ। আজি ইংৰাজীৰ 1 জুলাই আৰু অসমীয়াৰ 15 আহাৰ শনিবাৰ। আজি শুক্লা ত্ৰয়োদশী। আজি দীক্ষা আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে। দিনৰ 3:35ৰ পৰা 6:08লৈ আজি অমৃতযোগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 3:32ৰ পৰা 6:08লৈ আৰু ৰাতি 3:32ৰ পৰা 4:41লৈ কোনো শুভকৰ্ম হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যোগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 3 মহীয়া পতিহীনা যোগ মতান্তৰে 7 দিনীয়া শুভ কাৰ্যযোগ ধৰা হ'ব আৰু আজি যদি কাৰোবাৰ মৃত্যু হয় তেন্তে এপদ পাব। এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেঘ ৰাশি জাতক জাতিকাসকলে আশাবাদী হওক আৰু সদায় ধনাত্মক দিশৰ পিনে লক্ষ্য কৰক। আপোনাৰ বিশ্বাস আৰু উদ্দীপনাই আপোনাৰ ইচ্ছা আৰু আকাংক্ষাসমূহৰ বাবে নতুন বাট মুকলি কৰিব। যিসকলোকে বাজ বিচাৰ নোহোৱাকৈ আজিলৈকে পইচা খৰচ কৰি আছিল, আজি তেওঁলোকৰ পইচাৰ বহুত আৱশ্যকতা আহি পৰিব। আপুনি আপোনাৰ ভাৱনাক নিয়ন্ত্ৰিত কৰাৰ জটিলতাৰ সন্মুখীন হ'ব পাৰে। আজি আপুনি নতুন চিন্তাধাৰাৰে পৰিপূৰ্ণ হ'ব আৰু যি কামেই কৰিবৰ বাবে পচন্দ কৰিব তাতেই আপুনি প্ৰয়োজনতকৈ অধিক লাভ পাব। বৃষ ৰাশি জাতক জাতিকাসকলৰ ধনাত্মক ব্যৱহাৰ আৰু আত্মবিশ্বাসৰ বাবে ওচৰৰ পাজৰ লোকসমূহ বহুত প্ৰভাৱিত হ'ব। বাকী দিনৰ তুলনাত আজিৰ দিনটো আৰ্থিকভাৱে আপোনাৰ বাবে ভাল বুলি পৰিগণিত হ'ব। আজি প্ৰত্যেকজন ব্যক্তিয়ে আপোনাৰ লগত বন্ধুত্ব কৰিব বিচাৰিব আৰু আপুনি সকলোৰে ইচ্ছা পূৰণ কৰাত সফল হ'ব। আজিৰ দিনটো ৰোমাঞ্চেদি ভৰপূৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজি আপোনাৰ স্বাস্থ্য ভালে থাকিব। আপোনাৰ ধন ক'ত খৰচ হৈ আছে সেইবোৰত আপুনি দৃষ্টি দি থাকিব, নহ'লে অদূৰ ভৱিষ্যতত সমস্যাৰ উদ্ভৱ হ'ব পাৰে। আজি আপুনি অৱসৰৰ সময়ত নতুন কাম এটা কৰিব পাৰে। কৰ্কট ৰাশি জাতক জাতিকাসকলে সৰু সৰু বস্তুসমূহক নিজৰ বাবে সমস্যাৰ সৃষ্টি কৰিবলৈ নিদিব। আজি আপোনাৰ তাত পৰ্যাপ্ত পৰিমাণৰ অৰ্থৰ লগতে মনত শান্তিও থাকিব। যদি আপোনাৰ এনে অনুভৱ হয় যে কিছুমান মানুহৰ সংগই আপোনাৰ সময় অপচয় কৰি আছে তেন্তে আপুনি তেখেতসকলৰ পৰা দূৰত থকাই শ্ৰেয়। সিংহ ৰাশি জাতক জাতিকাসকলে আজি কৰা আৰ্থিক নিৱেশসমূহে আপোনাৰ সমৃদ্ধি আৰু আৰ্থিক সুৰক্ষা প্ৰদান কৰাত সহায় কৰিব। নিজৰ প্ৰিয়জনৰ সৰু সুৰা ভুলসমূহক এৰাই চলক। আপুনি আজি মানসিক শান্তি লাভ কৰিব পাৰে। যাত্ৰাত আজি কোনোবা অচিনাকি ব্যক্তিয়ে আপোনাক বিৰক্ত কৰিব পাৰে। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো আপুনি কোনো বাধা বিনা ভালকৈ বিশ্ৰাম কৰিব পাৰিব। থাৰত পইচা বিচৰা মানুহক যিমান পাৰে গুৰুত্ব নিদিব। আপোনাৰ প্ৰিয়জনৰ প্ৰতি থকা প্ৰতিশোধমূলক ভাৱনা ৰাখিলে আপোনাৰ একো লাভ নহ'ব। আজি আপুনি একো কাৰণ নোহোৱাকৈ আপোনাৰ জীৱনসংগীৰ লগত অকল মানসিক অশান্তিৰ বাবে কাজিয়া সূত্ৰপাত কৰিব পাৰে। একমুখী ৰুদ্ৰাক্ষক বগা সূতা ধাৰণ কৰিলে আৰ্থিক স্থিতি শক্তিশালী হ'ব। তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো ফূৰ্তি আৰু আনন্দৰে ভৰা হ'ব। যিসকলোকে মাটি বিক্ৰী কৰিব বিচাৰে তেওঁলোকে আজি ভাল ক্ৰেতাৰ সন্ধান পাব। আপুনি নিজৰ ঘৰখনত কিছু ধনাত্মক পৰিৱৰ্তন আনিব লাগিব। ছাত্ৰসকলে বন্ধুত্বৰ খাতিৰত যাতে সময় অপচয় নকৰে তাত ধ্যান ৰাখিব। কাৰোবাক কাম দিয়াৰ আগতে নিজে সেই কামৰ বিষয়ে সম্পূৰ্ণ তথ্য জানি ল'ব লাগে। শ্ৰী লক্ষ্মীনাৰায়ণ মন্দিৰত প্ৰসাদ অৰ্পণ কৰক আৰু খোৱা বস্তু দুখীয়া মানুহৰ মাজত বিতৰণ কৰিলে আপোনাৰ পৰিয়ালত সুখ আৰু সমৃদ্ধি অটুট থাকিব। বৃশ্চিক ৰাশি জাতক জাতিকাসকলে জটিল পৰিস্থিতিৰ সন্মুখীন হোৱাৰ সময়ত আপুনি সাহসিকতা দেখুৱাৰ প্ৰয়োজন আছে। ধনাত্মক চিন্তাধাৰাৰ জৰিয়তে আপুনি এই বাধাসমূহ পাৰ কৰিব পাৰিব। ধনৰ লগত জড়িত যিকোনো সমস্যা আজি সমাধান হ'ব পাৰে। নিজৰ প্ৰিয়জনৰ সৰু সুৰা ভুলসমূহ এৰাই চলক। ধনুৰাশি জাতক জাতিকাসকলে আজি নিজকে অধিক আশাবাদী কৰাৰ বাবে প্ৰেৰিত কৰক। ইয়াৰ ফলত নকৰাত্মক মনোভাৱসমূহ কমি যাব। গহনা আৰু পুৰণি ঐতিহাসিক বস্তুৰ ব্যৱহাৰত ধন নিৱেশ কৰিলে লাভান্বিত হ'ব। বেলেগৰ হস্তক্ষেপে আপোনাৰ গতিৰোধত বাধাৰ সৃষ্টি কৰিব পাৰে। আজি এনেকুৱা বহুত বস্তু সংঘটিত হ'ব যিবোৰৰ পিনে অতি সোনকালে গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজি আপোনাৰ স্বাস্থ্য ভালে থকা পূৰ্ণ সম্ভাৱনা আছে। কোনোবা ঘনিষ্ঠ বন্ধুৰ সহায়ত আজি ব্যৱসায়ত বহুত পৰিমাণৰ লাভৰ আশা আছে। ব্যক্তিগত বিষয়সমূহ সমাধান কৰিবলৈ আপুনি অলপ উদাৰ হোৱা উচিত। কোনোবা অচিনাকি লোকৰ লগত আপোনাৰ তৰ্ক হোৱাৰ বাবে আপোনাৰ আজি মন বেয়া হ'ব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলে আজি যিকোনো তীৰ্থস্থানলৈ যাত্ৰা কৰিব পাৰে। হঠাতে আহি পৰা খৰচে আপোনাৰ ওপৰত অধিক আৰ্থিক বোজা জাপি দিব পাৰে। পৰিয়ালৰ সদস্যৰ মাজত পইচাক লৈ কাজিয়া হ'ব পাৰে। বন্ধুত্ব বহুত গভীৰ হোৱাৰ বাবে হয়তো প্ৰেমৰ পোহৰ মেলিব পাৰে।
কোনো খবৰ নিদিয়াকৈ আপোনাৰ কোনোবা দূৰৰ আলহী আপোনাৰ ঘৰত আহিব, যাৰ বাবে আপোনাৰ মূল্যৱান সময় তেখেতক আপ্যায়ন কৰোঁতে গুচি যাব পাৰে। আপোনাৰ গুণবোৰে আজি আপোনাক বেলেগৰ মাজত প্ৰশংসাৰ পাত্ৰ কৰি তুলিব। মীন ৰাশি জাতক জাতিকাসকলে নিজৰ বন্ধুৰ লগত বাহিৰত গৈ কিছু সুখৰ মুহূৰ্ত অতিবাহিত কৰক। কোনোবা দূৰৰ আত্মীয়ৰ পৰা হঠাতে অহা এক সংবাদে আপোনাৰ লগতে গোটেই পৰিয়ালকে ৰোমাঞ্চিত কৰি তুলিব। সৃজনাত্মক কাম আৰু উৎসাহে আপোনাক এটা লাভদায়ক দিনৰ পিনে লৈ যাব পাৰে। যদি আপুনি বৈবাহিক জীৱনত বহুত দীঘলীয়া সময়ৰ পৰা অসুখী হৈ আছে, তেন্তে আজিৰ দিনাখন আপোনাৰ অৱস্থা ভাল হোৱা যেন অনুভৱ হ'ব। দিনটো ৰাখিবলৈ আজিলৈ ইমানেই। কাইলৈ মই পুনৰ ৰহিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।